আসামিজ টুইনলৈ মই নিতু আপোনালোকক স্বাগতম জনালোঁ। বেকগ্ৰাউণ্ডটো চাগে চেঞ্জ দেখিছে, ঠিকে আইডিয়া কৰিছে। মই আকৌ আহিলোঁ মোৰ ইলদছৰ ঘৰলৈ। দেৱজিত অহা নাই, ময়ে আহিলোঁ আদিয়েঞ্চিক লৈ পেলাই, আৰু আমি এতিয়া ইয়াত আছোঁ। এতিয়া আবেলি 4:30 বাজিছে, ভাত পানী খাই মেলি আদিয়াঞ্চি শুলে আমি আজৰি আজৰি হ'লোঁ। আৰু মই ভাবিলোঁ যে মই এটা ব্লগ ষ্টাৰ্ট কৰোঁ। আৰু মা ওলাই আছে নামঘৰলৈ যাবলৈ, মই নাযাওঁ নামঘৰলৈ কাৰণ ইমানখিনি মানুহ গোট খোৱা নাই গোপিনী, আৰু এনেকুৱা চিটুৱেশ্যনত যাবলৈ ভালো নালাগে। এনে প্ৰত্যেক বছৰেই যাওঁ মই নামঘৰলৈ, এপাক যোৱা হয়ে বাৰু। আৰু যোৱা বছৰ বিৰাট ভাল লাগিছিলে, মই নিজ হাতৰে লুচি আৰু বুটৰ দালি বনাই পেলাই গোপিনীসকলক খুৱাইছিলোঁ। 30-35 গৰাকীমান গোপিনী আছিলে, বিৰাট ভাল লাগিছিলে। যোৱা বছৰ ঘৰতে বনাই পেলাই লৈ গৈছিলোঁ, তাৰপিছত মই নামঘৰত দিছিলোঁ। মই এনেকৈ বিৰাট মানে মোৰ ভাল লাগে তেনেকৈ নিজে কিবা বনাই পেলাই খুৱাবলৈ পাৰিলে। কিন্তু এইবছৰ নহ'ব, মই কেঞ্চেল মানে আমি মই বুলি নহয় সকলোৱে কেঞ্চেল কৰিছে। কিন্তু আজি যিহেতু মাধৱদেৱৰ তিথি, সেইকাৰণে মাহঁত নামঘৰলৈ গৈছে। তাৰপিছত আৰু মোৰ কথা এটা মনত পৰিলে, মানে স্কিনত মই কি লগাওঁ সেইটো মোক সুধি আছিলে আপোনালোকৰ, মই নামটো পাহৰি মানে পৰি আছিলে নেকি নামটো, তেখেতে মোক সুধি আছিলে। মই মানে তেনেকৈ অকণমান লিখি পেলাই তলত মই ৰিপ্লাইটো দিছিলোঁ, তথাপিতো মই এতিয়া কৈ দিওঁ বুলি ভাবিছোঁ। সঁচাকৈ কৈছোঁ, মই তেনেকৈ মুখত কি লগাওঁ মোৰ তেনেকুৱা মানে এটাই কোনো নিৰ্দিষ্ট বস্তু নাই। মই তাৰমানে কেনেকুৱা কি বেলেগ বেলেগ কিছুমান বস্তু মই এক্সপেৰিমেণ্ট কৰি থাকোঁ মোৰ মুখত লগাই পেলাই। আচলতে সেইটো বেয়া কথা, বেয়া মানে কি, কেতিয়াবা কিন্তু ভালো। এটা বস্তু যেতিয়া মুখত লগাই থকা যায়, সেই বস্তুটো লগাওঁতে লগাওঁতে কি হয় মানে স্কিনটোত মানে সেই বস্তুটোৱে এটা সময়লৈ চুট নকৰা হৈ যায়, তেতিয়া মানে তাক বেলেগ এটা বস্তু দিলে আকৌ নতুনকৈ মানে স্কিনখন ভাল হয়। যেনেকৈ আমি যিবিলাক খানা খাওঁ, আমাৰ আহাৰখিনি যেতিয়া সদায় একে আহাৰ লওঁতে লওঁতে আমাৰ নিউট্ৰিশ্যন নোপোৱা হৈ যায় বডিটোৱে, আহাৰবোৰ মাজে মাজে আমাৰ চেঞ্জ কৰিব লাগে, ডিনাৰ বা ব্ৰেকফাষ্ট। তেনেকৈ স্কিনক হওক বা চুলিক সদায় একেটা প্ৰডাক্ট দিওঁতে মানে এটা সময়ত চুট নকৰা হৈ যায়, তেতিয়া তাক বেলেগ এটা প্ৰডাক্ট দিলে ধুনীয়াকৈ মানে সি পাবলগীয়াখিনি পায়। আৰু তেনেকৈ সেইকাৰণে মই মোৰ স্কিনটো চেঞ্জ কৰি থাকোঁ কেতিয়া মানে কি। তথাপিতো তেখেতে যিহেতু মোৰ ছাবস্ক্ৰাইবাৰ আৰু মোক ইমান আগ্ৰহেৰে সুধিছে, সেইকাৰণে মই ভাবিছোঁ যে মই মানে যেতিয়া পাৰোঁ মই মানে অতি সোনকালে স্কিন কেয়াৰৰ এটা ভিডিঅ' মই লৈ আহিম। আৰু আগতেও মোক বহুতে কৈছিলে স্কিন কেয়াৰৰ ওপৰত ভিডিঅ' বনাবলৈ। মই বেলেগ ইমান মই একো নাজানো, তথাপিতো মই নিজে যিখিনি কৰোঁ সেইখিনি মই চাম, আপোনালোকক মানে স্কিন কেয়াৰৰ এটা ভিডিঅ' সোনকালে মই দিবলৈ চাম বাৰু। আৰু তেতিয়াহ'লে ব্লগটো মই আৰম্ভ কৰিছোঁ, আপোনালোকে চাই থাকিব কিমানখিনি দেখুৱাব পাৰোঁ, মই ইয়াৰ পৰাই আপোনালোকক দেখুৱাম। ভাত পানী খাই আমি এয়া বহি আছিলোঁ আৰু মা এয়া নামঘৰলৈ ওলাই আহিছে। ভাদমা ওলালে, মানুহ চব আহিছে জানো, গোটেই গোপিনী গোটেই নহয় বিছজনী ওপৰ হ'বলৈ দিয়া নাই নহয়। আজি গুৰুজনা তিথিও আছে, আজি তিথি নাম কোনে দিব আপুনি দিব, পালন কৰা নাই বাৰু আমি, হেৰি নাম ময়ে দিওঁ বাৰু, এদিন গাই শুনাবলৈ ক'ব লাগিব বাৰু। যাওক যাওক, প্ৰসাদ আজি দিবনে, আজি প্ৰসাদ নাই, প্ৰসাদ দিবলৈ মানা আছিলে, মই আজি প্ৰসাদ খাবলৈ পাম বুলি ভাবি আছিলোঁ, প্ৰসাদ দিবলৈ বোলে নিদিয়ে।
ভালে কৰিছে বাৰু, কিন্তু সিচুৱেশ্যন ভাল নহয় ইয়াত। ঠিক আছে, যাক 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 ইহঁত শুই আছে। প্ৰসাদ নিদিয়ে, মই আকৌ প্ৰসাদ খাবলৈ পাম বুলি মনটো ভাল লাগি আছিলে, আজি আকৌ প্ৰসাদ বোলে নিদিয়ে। মা নামঘৰলৈ গ'ল আৰু তাৰপিছতে বিচনাতে পৰি আছিলোঁ, অকণমান টোপনি যোৱা নিচিনা হ'ল। এতিয়া ইহঁত দুটা উঠিলে, এতিয়া মই সিহঁতক অকণ গাখীৰ বনাই দিলোঁ। আৰু এটা বস্তু চাওক, সেয়া আদিয়াজিৰ ৱাকাৰকেইখন ইয়াত উঠাই থোৱা আছে, ইয়াতে থৈ দিছোঁ আমি আনি পেলাই। তাত যিহেতু আমাৰ ইমান জেগা নাই, এতিয়া মই যাম দেউতাক অকণমান চাহ বনাই দিম। আন্ধাৰ হৈ আছে, লাইট নাই ৰুমটোত। আৰু আজি আমাৰ ল'ৰাই এটা কাম কৰিলে, সি মানে শুই থাকোঁতে আজি কি হ'ল নাজানো, বিচনাতে চুচু কৰি দিলে, আজি চুচু কৰি দিলে আজি ল'ৰাই। সেয়া আবেলি এতিয়া তুলিখন ৰ'দত দিবলগীয়া হ'ল, আজি তুমি বিচনাতে চুচু কৰি দিলা ন। ঐ পানী নুখুলিবা, কাপোৰ দি যাব, ই টেপটো খুলি খুলি দিয়ে ল'ৰাই। চি চি বাবু দু নো নিদি যাবা, ন ন ন ন টেপটো খুলি খুলি দিয়ে বাৰে বাৰে আহি কাপোৰ দিলে। আৰু সেয়া তুলিখন এতিয়া উলিয়াই দিছে আইতাকৰ, বিচনাত শুইছিলে আইতাকৰ তুলিখন তিতালে, সেইটো আজি একদম ভাল কাম কৰিছে আবেলি সময়ত। এতিয়া আহা টেপ নুখুলিবা, ভিতৰলৈ আহা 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 আহা। তুমি কিয় চুচু কৰি দিলা, কৰি চবকে মুখখন দেখুৱা যেন চুচু কৰিলে, আজি আইতা বিচনাত চুচু কৰি দিলা ন, পৰিবা, বৰ বেয়া কাম কৰিলা দেই, আইতা বিচনাখনত চুচু কৰি দিলা তুমি। বাবুৱে মানে আজি কি হ'ল নাজানো, সি কিবা সপোন চপোন দেখিলে নেকি, আইতাকৰ বিচনাতে চুচু কৰিলে। এতিয়া আবেলি ৰ'দো নাই, ক'ত শুকাব বাৰু, বেয়াই লাগিছে, কি জানো হ'ল তাৰ আজি। আৰু শুৱাৰ আগতে তাক চুচু কৰাই লোৱাই হৈছিলে, তাৰপিছত মানে সেয়া কৰিলে। আৰু মই দেউতাক একাপ চাহ বনাই দিওঁ, খোৱাৰ পৰা উঠাৰ পিছত চাহ একাপ খাবলৈ মন কৰে। এতিয়া লাল চাহে বনাই দিওঁ, পিছতকৈ আকৌ মই গাখীৰ চাহ আমি একেলগে আবেলি খাম। চেনিটো বেছি নাখায়, কমেই খায়, অকণমান চেনিয়ে দিম। চাহপাতটো একদম পাতলকৈ খায় দেউতাই, বেছি কাৰাকৈ নাখায়, একদম অকণমান চাহপাত দিব লাগিব। বাবু দৈ দৈ কৰা, আনছে কান্দিছে, কিয় কান্দিছা, চা মুখ চা, কি ধুনীয়াকৈ বজাইছে চাওকচোন। মই কিন্তু এই ইনষ্ট্ৰুমেণ্টটো আজি ফাৰ্ষ্ট দেখিলোঁ, আৰু কোনে বজাইছে আপোনালোকে গেছ কৰিব পাৰিছেনে বাৰু, আমাৰ আদিয়াঞ্চিৰ পেহীয়েকে। মানে মই যে ইয়াৰ পৰা দিয়া মোৰ আগৰ ব্লগটোত যে মই দেখুৱাইছিলোঁ, মই যে কৈছিলোঁ মোৰ মানে ওচৰতে খুৰাহঁতৰ ঘৰত মোৰ যিজনী ভণ্টিজনী আছে তাই আহিছে, আৰু তাইটো চাওঁ দিয়াচোন দেখুৱাই দিওঁ। এইটো তাই ইনষ্ট্ৰুমেণ্টটো লৈ আহিছে ইয়াত, তাই আচলতে নতুনকৈ লৈছে, প্ৰেক্টিচ কৰি আছে। আৰু টাইটেনিকৰটো মানে হৈছেগৈ, কিন্তু একদম পুৰা পাৰফেক্ট হোৱা নাই, এসপ্তাহ হৈছেহে, আৰু ইমান ধুনীয়া ধুনীয়া চাউণ্ড ওলাই নহয়, সঁচাকৈ বিৰাট ভাল লাগিছে। কি কয় এইটো, কালিম্বা, কালিম্বা বিৰাট ভাল লাগিছে। মই কিন্তু আজিহে দেখিলোঁ, তাই এতিয়া বজাই আছে। আৰু টাইটেনিকটো কৰিম দিয়াচোন এবাৰ, ভাল হৈছে, একদম পাৰফেক্ট হোৱা নাই, পাৰফেক্ট হ'ব নালাগে বাৰু এনেই দিয়া,
আর আমি দুজনিয়ে পুরা লাগি গলো আর কি প্র্যাকটিস কইছো হে মই আর তাই ক্যামেরা আজিও নাহে হাই বলে কইছো নাহে হাতখনে দিছে তোমাক না দেখা দিয়া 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 হাতখন উঠাইছো দিয়া ওকে ওকে এইটো খুব খুব পারফেক্ট হওয়া নাই আর প্র্যাকটিস লাগবে ন এইটো প্র্যাকটিস করা ইমান হওয়া নাই তাই ধুনিয়াকৈ এনেকৈ লিখি লিখি লৈছে নাম্বার বিলাক নাম্বারবোৰ ইয়াত লিখি পেলাই খুলি আছে কিন্তু গোটেইখিনি অহা নাই বিৰাট ভাল লাগিছে বহুত টাইম মই শুনি আছোঁ ইমান ভাল লাগিছে ট্ৰেইনবিলাক খুব ধুনীয়াকৈ ওলাইছে আৰু আদিয়ান্সি সেয়া ফুৰিবলৈ গ'ল কাকাওকে লৈ গৈছে আইতাক আহি পোৱাই নাই অকণমান আহিছে ভাল হৈছে আমি সবৰে একদম পৰিচিত এইটো এটা সুৰ জনপ্ৰিয় সুৰ টাইটেনিকৰ ভাল হৈছে অথনিতকৈ এতিয়া ভাল হৈছে কিন্তু আৰু আৰু আহিব লাগিব বাৰু প্ৰেক্টিচ কৰি থাকা আৰু আহিব টোপনি যাব লাগে নহয় আইতাৰ ওচৰত কি চাই আছা কি বনাব আজি আলু আৰু ভাজি হয়ে গল তুমি কি কৰি পানী কত তোমালোকে এক কাৰী খাবলে নাপালা দেউতা কেতিয়া আহিব আনছি দেউতা উঠি দেউতা অফিচত ৰাতিও থাকে ন দেউতা কেতিয়া আহিব কেতিয়া আহিব দেউতা এইপিনে আহা গুচি আহা গুচি আহা গুচি আহা গুচি আহা আই আহা আইতাই কেনেকৈ কাম কৰিব গুচি আহা আহা এতিয়া কোপকে লাগে আহা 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 দৈ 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 আৰু তুমি হাতত এখন কি লৈ ফুৰাইছা এইহে দিওঁ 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 এটা খুৱাই দিওঁ আৰু এতিয়া মই আদিয়েঞ্চিক চাফা কৰি দিওঁ চাফা কৰি পেলাই মানে গাটো অকণ মচি কাচি দিওঁ দিনটো খেলি খেলি ঘামি আছে যে তাৰপিছত সিহঁতক খুৱাই দিওঁ আৰু মা ভাত বনাবলৈ গ'ল কিটচেনত আছে আঁঠুৱাখন তৰিব মই নাজানো দেৱজিতে ধৰে মোৰ বিৰাট দিগদাৰ হয় সি নাথাকিলে আঁঠুৱাখন লগোৱা সেইটো মোৰ ডাঙৰ কাম আছে আৰু বিৰাট মহ আছে আঁঠুৱাখন লগাবই লাগিব মানে সেই কামটো আছে বিছনাখন বাৰু পৰা হ'ল এতিয়া মই আঁঠুৱাখন লগাওঁ তাৰপিছত আদিয়েঞ্চি খুৱাওঁ আৰু এই ব্লগটো মই ইমানতে সামৰি দিলোঁ আপোনালোকক আকৌ এটা নতুন ব্লগত লগ পোৱাৰ আশাৰে আজিলৈ বাই বাই গুড নাইট আজি গুড নাইট দি দিয়া ভাল ছোৱালী